আপুনি ভাবে নেকি যে পেলুৰ প্ৰব্লেম খুব বেছি মিঠা খোৱাৰ কাৰণে হয়? খুব বেছি মিঠা খালে আমাৰ পেলু হয়? যদি ভাবিছে তেনেহ'লে ভুল ভাবিছে। বহুত মানুহৰ মাজত এটা ভুল ধাৰণা আছে কি যে পেলু মিঠা খোৱাৰ কাৰণে হয়, বেছিকে যদি মিঠা খায় পেলু হয়। কিন্তু এইটো এটা ভুল ধাৰণা। পেলু মিঠাৰ কাৰণে নহয়, পেলু লেতেৰাৰ কাৰণে হয়। পেলু এটা পৰজীৱী, এটা পেৰাচাইট হয়, যিয়ে আমাৰ পেটত থাকি পেটৰ পৰা তেজ খাবলৈ আৰম্ভ কৰে। আৰু তেজ খোৱাৰ লগে লগে কি হয়, আমাৰ ব্লাডত হিমগ্ল'বিন পৰিমাণটো কমি যায় আৰু চুগাৰ পৰিমাণ কমি যায়। তো সেইটো কাৰণে চুগাৰ ক্ৰেভিং হয়, চুগাৰ মিঠা খাব বিচাৰে। আৰু বিশেষকৈ আমাৰ পেলু প্ৰব্লেমটো বেছিকৈ হয় আমাৰ সৰু ল'ৰা ছোৱালীৰ মাজত। সৰু ল'ৰা ছোৱালীবিলাকৰ এই লেতেৰাৰ কাৰণে, হাত দুখন লেতেৰা হৈ থকাৰ কাৰণে তেওঁলোকৰ বেছি পেলু প্ৰব্লেম হয়। সৰু ল'ৰা ছোৱালীবিলাকৰ বেছিকৈ কৃমিৰ পেলু প্ৰব্লেমটো খুব বেছি হয়। এই কৃমিৰ পেলুটো কি হয় কি ৰাতি হ'লে তেওঁলোকক শৌচৰ দুৱাৰলৈ গুচি আহে, আৰু সেই শৌচৰ দুৱাৰত আহি তেওঁলোকে তাতে পেলুৱে কণী পাৰে, আৰু সেই তাত কণী পৰাৰ লগে লগে তাত পিৰপিৰাবলৈ আৰম্ভ কৰে। তো সেই পিৰপিৰালে তেওঁলোকে কি কয়, তাত খজুৱাই দিয়ে। খজুৱাই দিলে তেওঁলোকৰ হাতত সেই পেলুৰ কণীবিলাক লাগি আহে, আৰু সেই কণীয়ে লাগি থকা হাতখন যদি তেওঁলোকে মুখৰ ভিতৰলৈ লৈ যায়, কিবা খোৱা বস্তু খাই দিয়ে, তেনেহ'লে আকৌ সেই পেলুৰ কণীবিলাক পেটলৈ গুচি যায়, আকৌ তাৰ পৰা পেলু হয়। তেনেদৰে এটা চাইকেল চলি থাকে। সেই চাইকেলটো চলি থকাৰ কাৰণে তেওঁলোকৰ পেলু প্ৰব্লেমটো চলি থাকে। এই চাইকেলটো ব্ৰেক কৰিলেহে তেওঁলোকৰ পেলু প্ৰব্লেম ঠিক হ'ব। এই চাইকেলটো ব্ৰেক কৰিবলৈ দুটা উপায় আছে। প্ৰথমটো হ'ল হাইজিন মেইনটেইন কৰা, মানে তেওঁলোকৰ চফা কৰি ৰাখিব লাগিব। তেওঁলোকৰ হাত দুখন যাতে চফা হৈ থাকে, হাত দুখন লেতেৰা হৈ নাথাকে, সেইটো মন কৰিব লাগিব। আৰু তেওঁলোকে যাতে যিটো বস্তু মুখত নিদিয়ে সেইটো মন কৰিব। তেওঁলোকৰ হাতৰ নখবিলাক যাতে চুটি চুটি হৈ থাকে, নখৰ মাজত যাতে কোনো ধৰণৰ মলিও মাৰি থাকে, সেইটো মন কৰিব লাগিব। তেওঁলোকে য'ত খেলে সেইখন ফ্ল'ৰ যাতে চফা হৈ থাকে, কোনো ধৰণৰ ধূলি বালি পৰি নাথাকে, সেইটো মন কৰিব। আৰু ছেকেণ্ড থিং, তেওঁলোকক পেলু দৰৱ খাব লাগিব। প্ৰতি 6 মাহৰ মূৰে মূৰে যদি তেওঁলোকক পেলু দৰৱটো খুৱায়, তেওঁলোকৰ নিশ্চয় পেলু প্ৰব্লেমটো ঠিক হ'ব। থেংক ইউ।